দেখিছেই নতুন বক্স ইমান ডাঙৰ বক্স কিন্তু বেয়া হৈ থাকিলে গুড মৰ্নিং সুপ্ৰভাত আজি ৰাতিপুৱা হোৱাৰ পৰা মানে কস্তুৰীৰ লগতে খেলি আছো আমি কস্তুৰী আৰু মই দুইজনে ধুনীয়াকৈ খেলি আছো তাই মানে মোক বালিৰ কেক বনাই দিবলৈ কৈছে আৰু মই হেমতে বনাই দি আছো তাই কাটি গৈ আছে কাটি দিয়া আকৌ এতিয়া হেপি বাৰ্থডে তে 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 মোক খুৱাই দিয়া মোক অকমান খুৱাই দিয়া কেক এইখিনি খাবি নে এইখিনি হৈছে ভেদাইলতা তাৰ পাছত ইয়াত আছে পানীলাও মটৰ তাৰপিছত আলু বইল এইফালে ঘৰত বনোৱা আচাৰ আৰু ভেদাইলতাৰ এইটো চাটনি আগতে কস্তুৰীয়ে কেইদিনমান আগত মানে নিজে ভাত খাইছিল তাৰপিছত আকৌ নোখোৱা হৈ থাকিলে এতিয়া আকৌ মানে খাবলৈ দিছো আজি খাই নাখায় জানো এতিয়া তাই হাতখন ধোৱা হ'ল নাই দেখুৱা সেইখন হাতৰ পৰা নাখায় এইখন হাতৰ পৰা খায় খোৱা কলে গৈছা ঐ আহা ছোৱালীজনী কলে দৌৰি গৈছে বাৰু আৰে ক'ত দৌৰি গৈছা এই আহা আকৌ পলাই গৈছে দেখোন আৰে আহা ঐ কস্তুৰী পৰিবা দেই পৰিবা ঐ পৰিবা কৈছো নহয় আৰে ঐ পৰি যাবা দৌৰিব নালাগে পৰি যাবা কৈছো নহয় দৌৰিলো ক'ত যাবা হে ক'ত যাবা আহ ব'লা ঘৰলৈ যাব লাগে ইমান লেতেৰা হৈ আছে গা ধুব লাগিব ব'লা মই দাঙি দিম ন ক'ত পলাই গৈছিলা দৌৰি হে এনেকৈ নপলাই নহয় তাৰমানে ঘৰৰ ভিতৰৰ পৰা বাহিৰলৈ ওলাই আহি ৰাস্তাৰ ওচৰত আছে মাতিছোঁ আকৌ পলাহে আহিছে মেগী খোৱাটো ইমান ভাল কথা নহয় বুলি জানো কিন্তু তথাপিও মানে কস্তুৰীয়ে সদায় ভাত খায় কিন্তু আজি ভাত খোৱা নাই মেগী বুলি কৈ আছে সেইকাৰণে এইয়া এপাকেট তাকে বনাই দিছোঁ যিহেতু নতুন বছৰ আহি আছে আৰু মোৰ 2017 চনত এটা ভিডিঅ' ভাইৰেল হৈছিলে হয়তো বহুতে জানে সেই ভিডিঅ'টোৰ কথা হাঁহ ভি মৰেগা মুৰ্গী ভি মৰেগা বুলি আৰু সেই তেতিয়াৰে পৰা যেতিয়াই নতুন বছৰ আহিবলৈ লয় তেতিয়াই মানে বহুতে আশা কৰে মোৰ ফালৰ পৰা কিবা এটা ভিডিঅ' মানে পোৱাৰ অলপ এণ্টাৰটেইন টাইপ বা মানে কমেডি বা যিকোনো আৰু এনেকৈ অলপ মানে স্পেচিয়েল টাইপৰ এটা ভিডিঅ' বিচাৰে বাৰু মোৰ ফালৰ পৰা আৰু খুব ভাল খবৰ এইবাৰ 2022 আহি আছে যিহেতু এইবাৰ মানে ভিডিঅ' চং এটা আহি আছে হেপী নিউ ইয়েৰৰ ওপৰত একদম স্পেচিয়েল চং এটা আহি আছে ভিডিঅ' চং আশা কৰিছোঁ আপোনালোকে ভাল পাব শ্বুটিংটো হৈ গ'ল বাৰু এডিটিং চলি আছে প্ৰায় 25-26 তাৰিখ মানে চাগে গানটো ৰিলিজ কৰিম মোৰ চেনেলতে আশা কৰিছোঁ আপোনালোকে চাই ভাল পাব আৰু গানটোৰ নাম হৈছে পুৰা মাংস পুৰা মজা হ'ব কৈছোঁ নহয় এবাৰ আবেলি 3টা বাজিলে আৰু মই গা চা ধুই মেলি বেটাৰী ৰিক্সা এখন লৈ কেনে মেকানিকৰ ওচৰলৈ গৈছিলোঁ এই বক্সটো লৈ চাওক 2 বছৰ সম্পূৰ্ণ হৈ গ'ল বক্সটো কিনা 31 ডিচেম্বৰ দিনাখন পাৰ্টি কৰিম বুলিয়ে এই বক্সটো কিনি আনিছিলোঁ বহুতে হয়তো ভিডিঅ'টো চাইছে চাগে মানে এতিয়া বক্সটো আধা বেয়া হৈ আছে আধা বেয়া মই এইকাৰণে কৈছোঁ বাজি থাকিব ঘপককৈ মানে বন্ধ হৈ যায় কোনো কাৰণ নোহোৱাকৈ ঘপকৈ বন্ধ হৈ যায় আৰু কেতিয়াবা ব্লুটুথ কানেকশ্যনটো নহয় মোবাইলৰ লগত তেনেকুৱা মানে দুটা অসুবিধা দি আছিলে মেকানিকৰ ওচৰলৈ লৈ গৈছিলোঁ কিন্তু মেকানিকৰ সেই দোকানখনে মানে আজি বন্ধ এনেই ঘূৰাই আনিবলগীয়া হৈ গ'ল কাইলৈহে লৈ যাব লাগিব আৰু তেনেকুৱা অৱস্থা হৈ আছে মানে এনেকেই মানে আধা বেয়াকৈ চলাই আছিলোঁ বহুত দিন তাৰপাছত এতিয়া বোলো নহ'ব কাৰণ যিহেতু পাৰ্টি ছিজন আহি আছে এই জানুৱাৰী আহি আছে মাঘৰ বিহু আহি আছে আৰু সেইখিনি সময়ত এই বক্সটো বেয়া হ'লে বাৰু হ'ব জানো ছিকিমৰ পৰা আহি যিহেতু ঘৰতেই এইকেইদিন আছোঁ কলৈকো যোৱা নাই একদম ঘৰত থাকি আমনি লাগি গৈছে মানে সেইকাৰণে অলপমান ওলাই আহিছিলোঁ জন্মনি মই কস্তুৰী আৰু দোকান এখনত সোমাই এই আমাৰ পোৱালীয়ে গাড়ী এখন কিনি দিলে গাড়ী চাওঁ ভালকে দেখুৱা বা কেইটকা ল'লে ঐ বেয়া হ'ব আৰে তোমাৰ গাড়ীখনৰ পৰা দেখোন পাপাৰ গাড়ীখন বেয়া কৰি দিবা স্ক্ৰেচ বহাই দিবাচোন পাছত খাবি না লেতেৰা হ'ব গাড়ীখন 500 টকা দি পিনে সেইদিনাখন ধুৱাইছোঁ একদম সৰু পোৱালি নিচিনা মানে ইমান মই কওঁ যে অলপ চাফ চিকুণকৈ ৰাখিবি অলপ লেতেৰা চেতেৰা নকৰিবি বেছিহে লেতেৰা কৰিব মোৰ ফালে যে অকণমানো মানে বালি এটাও নাপাব আপোনালোকে আৰু এই মাকৰ জীয়েকৰ ফালে একদম গোটেই মই এতিয়া মুচি আনিছোঁ মই যোৱাকালি ৰাতি ধুইছিলোঁ এক গুচ ভৰিখন ভালকৈ ৰাখ সোণৰ গাড়ী কি সোণৰ গাড়ী
লেতেৰা হৈ থাকিলে বাৰু একো নাই চাফা হৈ থকা অৱস্থাত এনেকৈ লেতেৰা কৰিলে তামাম খং উঠে মানে কৈছো নহয় নাযাও নেকি নাযাও নেকি মানে ৰাস্তাৰ কিনাৰতে মেলা এখন হৈ আছে আমাৰ ইয়াত হয় অকণমানি মেলা মানে তাই এইটো বস্তুত উঠিবলৈ পাগলী হৈ থাকে মানে দেখি পালে ঘপকৈ আৰু যি চিঞৰিছে কান্দিছে জাম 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 এই দিন দুপৰত বাৰু কোনে মেলা চাবলৈ আহে কওকচোন বাৰু আহে কস্তুৰী আহে এইয়া পুৰা উঠি আছে তাই সেইদিনাখন পাছিঘাট যাওঁতেও তাই বহুত উঠিলে আৰু যেতিয়া মানে কি লৈ আহিছিলো ঘপকৈ কেনেকুৱা কান্দিছিলে সেইদিনাখন 1 ঘণ্টামান কান্দি থাকিলে আৰু তেতিয়াৰ পৰা মানে এইটো বস্তু দেখাৰ লগে লগে তাই একদম মানে কি ক'ম আৰু ক'ব নোৱাৰা হৈ যায় মানে আহি যোৱা আহা জল্দি জল্দি মোবাইলত কাৰ্টুনবিলাক চাই থাকে যে তাতেই মানে গম পায় কেনেকে উঠে কেনেকে কি কৰে কি ক'ম আৰু আজিকালি পোৱালি টাইম পাছ কৰিবলৈ এইটো বস্তু কিন্তু বহুত মজা দেই মাকৈ মানুহে নাই মেলাখনত সন্ধিয়াই হ'ব অকল কস্তুৰী আজি কাষ্টমাৰ আৰু 1 2 3 এইয়া এইটো লোৱা পপকৰ্ণ খোৱা অলপ তাৰ পৰা নামি আকৌ ইয়াত জপিয়াবলৈ বোলে সোমাই ইচ পৰি থাকিলে পাই কি কৰিম আৰু এনেকুৱা জেগাবোৰলৈ যদি লৈ অহা হয় সৰু পোৱালিবোৰক পকেটটো একদম গৰম কৰি আনিব লাগিব মানে নহ'লে ভাজিয়া উৰি যাব 150 টকা বস্তু উঠিলে ন 150 টকা গ'ল মানে 3টা জেগাত উঠিলে তাৰ পাছতে হ'লেও মন ভৰাই নাই আকৌ বোলে কান্দিয়ে আছে আমি এতিয়া ঘৰত গৈ আমি কাপোৰ চাপোৰ পিন্ধি আকৌ আহিম বল হ'ব দে নাকান্দে ইমান নাকান্দে দেই ভাল চলে হ'ব আজিৰ দিনটোত মানে একদম ঘূৰি আছো নহয় ইফালে সিফালে আৰু সকলোকে মেৰী ক্ৰিছমাছ আৰু আজি চাওক না ফাৰ্ষ্ট টাইম গাড়ীৰ ওপৰতে চাহ একদম মানে একদম গৰম গৰম চাহ এই ব্ৰেড আছে নে ব্ৰেড জোনমণি ঘৰত থৈ আহিলো কস্তুৰী ঘৰত থৈ আহিলো তাৰপিছত আকৌ সন্ধিয়া টাইমত মানে বৰবনৰ লগত ওলাই আহিলো অকণমান মানে মাৰ্কেটিং কৰো বুলি তাকে অলপ ইংলিছত কৈছো দেই বেয়া নাপাব বাহিৰলৈ ওলাই আহিছো যেতিয়া চব্জি অলপে লৈ যাওঁ ঘৰৰ কাৰণে বিলাহী ললো এইফালে চিম তাৰ পাছতে কিবা কিবি এনেকে অলপ চাই চিতি ললো আৰু আনাৰস পাই গলো চব্জি দোকানৰ ওচৰতে লৈ ললো আৰু একেবাৰে এই আইতাজনী বেছি আছিলে 20 টকা বুলি কৈছে এটাত ভালে পালো দিয়ক লৈ ললো আৰু দুটা খৰি লগা নাই ইমান খৰি আছে কি চিন্তা কৰি আছ এইফালে আহিলে মেগাং বিশ্ব বৰ্মন লগা চব লগা এই মাছ হ'ব লাগিছিল পুৰি পুৰি খাবলৈ কাৰণে পুৰা মাংস খাব লাগিছিল আৰু কিবা বৰ্মনৰ ঘৰত হেনো আজি এটা ডাঙৰ ঘটনা ঘটিলে কি ঘটনা ঘটিলে মই নিজে শুনিছো তাক কি কৈ দিয়ে আকৌ কি ঘটিলে মানে দেউতাই মাংস লৈ আহিছিলে গধূলি সময়ত চোতালত ৰাখিলে তাৰপিছত আমাৰ 2টা কুকুৰ আছে টমি আৰু টাইচন টমিটো অকণ দুষ্ট সি মাংস টোপোলা লৈ পলালে তাকে বিচাৰি বিচাৰি সময়টো গ'ল আৰু বিচাৰি মানে মনোজ ভাই ঘৰত আহি পাই গ'লে কিন্তু ইমান দুখৰ কথা গাহৰি মাংস চাওক এটো পোলা কুকুৰে লৈ গ'ল ইয়াতকৈ আৰু দুখৰ কথা কিবা হ'ব পাৰেনে বাৰু কি হৈছে বোলে কস্তুৰী তোমাৰ জ্বৰ হৈছে ক'ত আছে জ্বৰ ওহো জ্বৰ হৈছে ঐ গাড়ী উলা বল ডক্টৰ যা বলা যাব লাগিব ওহো বেজি এটা দি দিম বেচিজনী আহি আছে অতি সোনকালে মোৰ পুৰা মাংস ভিডিঅ' সং হেপী নিউ ইয়েৰ স্পেচিয়েল ভিডিঅ' আৰু আজি খাম পুৰা বিলাহী আৰু পুৰা আলু আৰু এইফালে ধুনীয়াকৈ আদা নহৰু নহয় আদা আছে পিয়াজ আছে ধনিয়া আছে জলকীয়া আছে লগাই দিয়া ধুনীয়াকৈ বঢ়িয়াকৈ গোটেইখিনি নেকি অ মাই গড বম টেষ্টি হ'ব দেই ৱাও পুৰা বস্তুৰ সোৱাদেই বেলেগ ইয়াত অকণমান কেঁচা মিঠাতেল দি দিব লাগিব আৰু যি মিঠাতেল আছে নহয় একদম পিয়ৰ মানে একদম গোটা সৰিয়হৰ পেৰা মিঠাতেল সেয়া ৱাও হ'ব